এইকেইদিন তোর বলিয়ালি বহুত চালো, তোর বলিয়ালি চাই চাই অসহ্য লাগিছে। আর যদি বেশি বলিয়ালিকরণ হয় টেটু চেপি ট্রেনের আগলে দলিয়ে দিম, চুপচাপ বহি থাক, মানুষে যাতে গম পায় তাই আমার লগত ইচ্ছা করে আছে। তাতক যদি বেশি শিরনামীকরণ হয় তোর কিন্তু ভনিয়ার সুস্থ অবস্থা তো দেখবলে না পাবি, ডেড বডি দেখবি, ডেড বডি। গতি যি কম তার মতে কাম করে যা, তোক চুপচাপ বহি থাকবলে কিছু বহি থাক। আর বেশি যদি অভার অ্যাক্টিং করবলে যাও নয় তোক শালাক গুড়ির দাঁতত পেলাই লৈ সুপার পেলাম। আর তোর নিচিনা ছোৱালীক সিধা বনাবলে মোর হাতত পাঁচ মিনিট সময় নালাগে, অভার অ্যাক্টিং নকরবি, যেনেকৈ বহি থাকবলে কৈছো তেনেকৈ বহি থাক। বহি থাকবলে কৈছো বহি থাক, তোক কৈছো নাই অভার অ্যাক্টিং নকরবি, মারি পেলাম এই কাজ। আজি যদি একো সমস্যা সমাধান করব নোৱাৰো রাতি এক মারি পেলাই এই ডেড বডি ট্রেনের আগত পেলাই দিম। সালা আজির দিনটোতে ট্রেনখন দু ঘন্টা লেট হবলে পালে, তোক কিন্তু ভালকে কৈছো, আজি এই দু ঘন্টার ভিতর যদি তো কিবা খেলি মেলি করণ হয় তোক কিন্তু চিন্তা করে বহি আছো কিমান সময়ত আহে তোমার, আমি চাপর মুখলে যাব ঘর ঘর শিঙি মারি ন লগ হলে ভালো লাগে দিয়া শুন নয় ট্রেনত লগ নহলে ভাল না লাগে। আর এই দুপরিয়া গাড়িখন মানুষ নাহে যে নাহে খুব কম থাকে মানুষ, তাতে আকৌ অইন দিনাখন তো 12টাত যায়, আজি এতিয়া দু ঘন্টা লেট দিয়া দুটা বজাত আহি দুটা বজাত আহি অকমান রোব লাগিব আমাদের লাগে কি আর থাকি বাবা, এতিয়া লগ হয়েছে তেতিয়া ভাল লাগিব নয় না ভন্টি না ভন্টি ভন্টি তাহলে কথা একটা লক্ষ্য করে আসো কওঁ যে তার যে বহি আছে ছোৱালীজনী এইজনী ছোৱালীজনী মানে ল'ৰা দুটাও আছে ল'ৰা দুটাও আছে মানে কিবা এটা ক'ব খুজিও যেন কাবাক ক'ব সেই ক'ত যেনেকুৱা মানে অনুমান এটা দি আছে হয়নি মোৰ অলপ সন্দেহ লাগিছে, নহ'বও পাৰে কিন্তু কথা হল কি তথাপিতো মোৰ মানে অলপ সন্দেহ লাগিছে। আপুনি কিমান সময়ৰ পৰা আছে ইয়াত? মই যথেষ্ট সময়ৰ পৰা বহি আছো, এওঁলোক মই বহাৰ পৰাই আছে কি কথা কি ঘটনা উচপিচাই আছে আৰু হয়নি কাৰোবাক যেন পাব কাৰোবাৰ সহায় বিচাৰিছে তেনেকুৱা বলকচোন মানুহ দুজন এফালে আহি আছে আৰু কিবা যদি সোধে মই উত্তৰ দিম, তই মোৰ মাহী ছোৱালী তাতকৈ যাতে একোটা বেছি কথা নকওঁ। পৰা ভাইটি ক'ত যাবা তোমালোক? আমি আপোনাৰ চাপৰ মুখত কাম আছে, চাপৰ মুখত নামি পেলাই আমি আকৌ বেলেগ ট্ৰেইনত ক'ত যাবা?
আমি শিৱসাগৰ ফালে যাম। আহিছা ক'ৰ পৰা? আমি বৰ্তমান ইয়াতে আছোঁ, আমাৰ ওচৰত ইয়াতে ওচৰতে আমাৰ ৰিলেশ্যন আছিলে, তাৰ পৰা আহিছোঁ। ওচৰতে ক'ত ক'ত? মোৰ মাহী ছোৱালী, মাহী ঘৰৰ পৰা আহি আছে। তাইক লৈ তোমালোকৰ ঘৰ ক'ত? আহিছা ক'ৰ পৰা? এনেই আমি আহিছিলোঁ মাহী ঘৰলৈ। অঁ নহয় তোমালোকৰ ঘৰ ক'ত? আপোনাক এই কথা কি কৈছা? কিয় আমাৰ ঘৰ আপাৰ আছাম, আপাৰ আছাম হয় শিৱসাগৰ। আইজনী হয়নে? হয় হয়। নক গ'লি তই? হয় বুলি কওক। কৈ যে গৈছে এইখিনি কথা হয়নে? হয়, আমাৰ মাহী ছোৱালী। কোৱাচোন ভণ্টি, ক'ত ঘৰ তোমাৰ? কোৱাচোন ক'ত ঘৰ, ক'ত ঘৰ তোমাৰ? ঘৰ ঘৰ আছে ৰবা, মনে মনে থাকা, ক'ত ঘৰ তোমাৰ? আপুনি ইমান জোৰ জবৰদস্তি কোৱাচোন কোৱাচোন ভণ্টি, তোমাৰ ঘৰ ক'ত? নোকোৱা কিয়? কৈ দিয়ক কিয়? হা, ক'ত ঘৰ তুমি চিনি পোৱা? হা, মাহীৰ ছোৱালী বুলি তোমাৰ মুখৰ পৰা শুনিছো, মইতো ছোৱালীজনীৰ মুখৰ পৰা শুনা নাই এতিয়াও। ৰবাচোন, আৰু তুমি কোন? তুমি কোন? মোৰ মাহী ছোৱালী। তোমাৰো মাহী ছোৱালী? তাৰমানে ভাই ককাই দুটা? ভাই মামা পিতে, মামা পিতে। তোমাৰ ঘৰ কোন? ভয় কৰিব নালাগে, তোমাৰ ঘৰ কোন? আমি আছোতো। কচোন তোমাৰ ঘৰ কোন? ঐ ছোৱালী, নকওঁ কিয়? ঘৰ ক'ত? ঘৰ ক'ত তোৰ? ধমকি দিছে কিয়? ৰবা, মন তোৰ ঘৰ ক'লে ছোৱালী, ঘৰ ক'ত? আপুনি অচিনাকি ছোৱালী এজনী কেনেকৈ ধমকি দিব কিয়? মোৰ মন গৈছে, ৰবা তোৰ মন মন ঘৰ ক'ত তোৰ? ঐ ছোৱালী, চিধা কৈ দে, ঘৰ ক'ত? মই কি ক'বা, যেনেকৈ আহিছে কোৱাচোন, কি কথা ক'বা আহিছা? কোৱাচোন ভণ্টি, কোৱা কোৱা কোৱা, তোমাৰ ঘৰ ক'ত? কোৱাচোন কোৱাচোন, ক'ত ঘৰ? ভয় কৰিব নালাগে, চল আমি ৰহ, ৰবা যাবা, বহা। কোৱাচোন ভণ্টি, তোমাৰ ঘৰ ক'ত? কোৱা কোৱা কোৱা, নোকোৱা কিয়? কোৱাচোন ভয় কৰিছা? আমি দুজন তিনিজনকে মানুহ আছো, কোৱা, ভয় কৰিব নালাগে, কোৱা ঘৰ ক'ত তোমাৰ? কি হ'ল মানে? তোমালোকে কি কৈছিলা ইয়াতে বুলি কোৱা নাছিলা? ছোৱালীজনীৰ ঘৰ ইয়াতে বুলি কোৱা নাছিলা? তেজপুৰ বুলি কিয় ক'লে? কিয় তেজপুৰ বুলি ক'লে? দাদা, কিবা এটা খেলি মেলি আছে, কিবা এটা খেলি মেলি আছে। ঐ ৰবা, সঁচাকে কোৱা, সঁচাকে কোৱা, সঁচা কথা কোৱা, সঁচাকে কোৱা, কি হৈছে ভণ্টি? কোৱাচোন তুমি, কোৱা, ধৰিব, কি হৈছে কোৱাচোন? তুমি ঘৰলৈ গৈ আছিলা? তাৰপিছত মই গম নাপাওঁ, মই সাৰ পাই থাকিলো, এওঁলোকৰ লগত আছো মই। ঐ কি খুৱাইছিলি তাক? তাক কি খুৱাইছিলি? কি খুৱাইছিলি? হা, তোমাৰ লগত আৰু কোন কোন আছিলে? লগত কোন কোন আছিল? তুমি অকলে আছিলা? হা, ঘৰত কোন কোন আছিল? ৰূপহী টেনিছ ষ্টেচনৰ পৰা কৈ আছো, ৰূপহী খানা হয়নে? ছোৱালী এজনী ইমিডিয়েট আহক।